Hello dear students. Bondhu hokol tumalokor prostuti akha korisu jotheshto beshi bhal choli ase. Karon hatot ase aru matho kiman din? Jodi ami kobole jodi jao only 8 days something. Mane aji hoyse 16 tarik aru ase ari phale 4 din ei phale amar 5 din. That means we have jodi ami kobole jodi jao 9 days ba 8 days moi koilu eta din to gole aru. So 8 days left in our hand. এতিয়া বিষয়টো হৈছে লাস্ট মিনিটত থিয় হৈ আমি কি কৰিব পাৰো বহুতে এতিয়া ডাঙৰ ডাঙৰ কিতাপ খুলি পঢ়ি থাকিব বহুতে এতিয়া একদমবাৰে হাবাথুৰি খাব যে কোনটো পঢ়িম কোনটো নপঢ়িম বাট মোৰ সাজেশন বা আইডেন্টিটি ফৰ্চ বা নৰ্থ ইষ্টৰ ফালৰ পৰা আমাৰ সাজেশনটো কি থাকিব মনত মনত ৰাখিবা যে আমি সদায় কৈ থাকো বা এটো এক্সপাৰ্টসকলে কৈ থাকে সায়েন্টিফিক ৱে অফ প্ৰিপৰেশ্যন তুমি যদি সায়েন্টিফিক ৱে অফ প্ৰিপৰেশ্যন যদি নকৰা তেনেহলে কিবা নহয় কিবা কতবা নহয় কতবা অলপ তুমি পিছুৱাই থাকা আৰু সেইবাবে এই মুহূৰ্তত তোমাৰ যি প্ৰিপাৰেশ্যন আছে তোমাৰ যি প্ৰস্তুতি তুমি ইমান দিনে কৰিছা তাকে আৰু বেছি ভালকে প্ৰিপেয়াৰ কৰি ৰিভাইজ কৰি আগুৱাই লৈ যোৱাটোৱে বুদ্ধিমানৰ কাজ আৰু সেইবাবে বন্ধুসকল অহা 26 মাৰ্চৰ এই যি আমাৰ প্ৰাৰম্ভিক পৰীক্ষা এপিএসসি প্ৰিলিমিনাৰী এক্সাম তাৰ বাবে এই মুহূৰ্তত থিয় হৈ সবতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে মক টেষ্ট চলভ কি হ'ব আমাৰ মক টেষ্ট চলভ ৰিমেম্বাৰ দেট আমি দিব লাগিব মক টেষ্ট কাৰণ মক টেষ্ট আমি যিমান দিম যিমান ধীৰতাৰে আৰু যিমান ডিচিপ্লিনেৰে আমি ঘৰত বহি মক টেষ্ট দিম সিমানে কিন্তু আমাৰ প্ৰিপাৰেশ্যনৰ বিষয়টো আমি এনালাইচিছ কৰিব পাৰিম আৰু জানিব পাৰিম যে আমাৰ কত মিছ হৈ আছে মই কত ভুল কৰি আছোঁ আৰু মোৰ কোনটো জেগাত আৰু অলপ বেছি ফ'কাছ কৰিব লাগিব বিষয়টো হৈছে এনেকুৱা মক টেষ্ট অকল তোমাৰ নলেজৰ টেষ্টিঙে নহয় তোমাৰ অভাৰঅল ইভালুৱেশ্যন মক টেষ্ট এটাই কমপ্লিট কৰি দিব পাৰে আৰু বন্ধুসকল সেইবাবে কিন্তু আড্ডা 24/7 নৰ্থ ইষ্টে আমি লৈ আহি আছোঁ অহা 22 মাৰ্চ যদি আমি ক'বলৈ যদি যাওঁ দিনৰ 10টা বজাত 10 AM-ত ফ্ৰী অনলাইন মক টেষ্ট ফ্ৰী অনলাইন মক টেষ্ট সদায় কি টকা দি এডমিশ্যন কৰিব লাগিব নেকি এই কলা বজাৰ আডাৰ 24/7 নৰ্থ ইষ্টে কিন্তু বন্ধ কৰিব আৰু সেইবাবে আডাৰ 24/7 লৈ আহিছে এই ফ্ৰী অনলাইন মক টেষ্ট এতিয়া অফলাইন মক টেষ্টটো আমি দিবলৈ যাব পাৰোঁ কিন্তু বহুত এনেকুৱা ভাইটি ভণ্টিসকল আছে অসমৰ গাঁৱে ভূঞে আছে যিসকলে অলপ টকাৰ বাবে বা ডিষ্টেঞ্চৰ বাবে জাৰ্ণি কৰিব লাগিব যাবৰ বাবে বহুতে মক টেষ্ট দিব নোৱাৰে আৰু তেওঁলোকৰ বাবে নিজৰ ঘৰত বহি নিজে নিজক প্ৰিপেয়াৰ নিজৰ যিটো প্ৰিপেৰেশ্যন তাক এনালাইচিছ কৰিবৰ বাবে অহা 22 মাৰ্চত আমি লৈ আহি আছোঁ ফ্ৰী অনলাইন মক টেষ্ট তোমালোকৰ বাবে ইয়াৰ উপৰিও যদি মই ক'বলৈ যদি যাওঁ তোমালোকৰ বিষয়ে আৰু এটা তোমালোকৰ বাবে আডাৰ 24/7 নৰ্থ ইষ্টে ব্যৱস্থা এটা কৰিছে সেই ব্যৱস্থাটো কি যদি মই ক'বলৈ যদি যাওঁ সেই ব্যৱস্থাটো হৈছে যে আড্ডা 24/7 নৰ্থ ইষ্টৰ মই ইয়াত মোৰ কেমেৰাটো অলপ বন্ধ কৰি ল'ব লাগিব আড্ডা 24/7ৰ যি আমাৰ এপ আছে তোমালোকে যদি এপটো ডাউনলোড কৰা নাই আমাৰ তোমালোকৰ মোবাইলৰ প্লে' ষ্ট'ৰত যোৱা ফ্ৰী আড্ডা 24/7ৰ এপটো ডাউনলোড কৰি লোৱা তাত গৈ কিনে তোমালোকে চাৰ্চ অপশ্যনত APSC টেষ্ট ছিৰিজ বুলি চাৰ্চ কৰিলে তোমালোকে পাই যাবা APSC CCE 2023 প্ৰিলিমছ 50+ টোটেল টেষ্ট এতিয়া ইয়াৰ বাবে কিন্তু এটা প্ৰাইচ ধাৰ্য কৰা আছে 235 টকা অফাৰ Y225 ইউজ কৰিলে আৰু প্ৰাইচ কমি যায় কিন্তু তোমালোক এতিয়া টকাটোও দিব নালাগিব কাৰণ তোমালোকৰ বাবে আমি এতিয়া এই যিটো মক টেষ্ট বা টেষ্ট ছিৰিজ এইটো আমি কৰি দিছোঁ ফ্ৰী তোমালোকে কিন্তু ফ্ৰী এই মক টেষ্টটো এতিয়া ট্ৰাই কৰিব পাৰা চ' বন্ধুসকল তোমাৰ প্ৰিপেৰেশ্যন তোমাৰ প্ৰস্তুতিক তুমিয়ে আগুৱাই লৈ যাব লাগিব বেলেগেতো আহি আগুৱাই নিদিব আৰু সেইবাবে মই ক'ম আজিয়ে আমাৰ এপটো ডাউনলোড কৰি লোৱা আৰু এপটো ডাউনলোড কৰি তোমালোকে কিন্তু ডেফিনেটলি আমাৰ এই যিটো ফিক্স আমাৰ এই যিটো ফ্ৰী মক টেষ্ট আমাৰ এপত যিটো আমাৰ এভেইলেবল আছে সেই ফ্ৰী মক টেষ্টটো তোমালোকে কিন্তু এভেইল কৰা এই ফ্ৰী মক টেষ্টটো তোমালোকে এভেইল কৰা ৰেগুলাৰ বেচিছত দি থাকা আৰু আৰু অহা 22 মাৰ্চত ৰাতিপুৱা 10টা বজাত ফ্ৰী অনলাইন মক টেষ্টত জইন কৰি কৰা আৰু অহা 19 মাৰ্চত দিনৰ 11টা বজাত ফ্ৰী APSC গাইডেন্স প্ৰগ্ৰাম APSC ৱৰ্কশ্বপত জইন হৈ যোৱা থেংকছ ফৰ ৱাচিং মাই ছেশ্যন ইনফৰ্মেশ্যনবিলাক তোমালোকক শ্বেয়াৰ কৰি দিলোঁ তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনবিলাক নিজক প্ৰিপেয়াৰ কৰা আগুৱাই লৈ অহা আৰু নিজৰ যিটো সপোন সেয়া বাস্তৱায়ন কৰা
সেশনটো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, তোমালোকৰ ফিডবেক কমেন্টৰ জৰিয়তে দিবা নিশ্চয়কে, আৰু এনেকুৱা ভিডিঅ'ৰ প্ৰয়োজন থাকিলে মোক জনাবা নিশ্চয়কে, আৰু আমি ভিডিঅ' তেনেকুৱা লৈ আহিম। থেংক ইউ ছ' মাছ, জয় অসম, জয় হিন্দ এণ্ড অল দ্য ভেৰি বেষ্ট।